করতে পরাসিতি কি তুমি যাক মিথা জোনা কি আউখিত ধরা খাবতি খেবে কাহিত তো বরখি জুয়াগি কপি উঠা নে অন্যার কথা মই একো নাজানো, মই মাত্র এটা কথাই জানো, মোৰ পৰা মোৰ জীৱনটো কাঢ়ি নিয়া হৈছে। আজিৰ পৰা মোৰ সন্মুখলৈ কেতিয়াও নাহি বাৰণ, ভালকৈ একো খা খবৰ নোলোৱাকৈ এইখন ঘৰৰ ছোৱালী বোৱাৰী কৰি লৈ গলো। আপুনি মিছাতে চিন্তা কৰিছে, ভুল মই কৰিছো আৰু ইয়াৰ সমাধান ময়ে উলিয়াম, আৰু এই ৰণ বোলা ল'ৰাটোৰ ব্যৱস্থা মই লৈ আছো। বৰ্তমানৰ পৰিণীতাই কোনো মিছা কথাৰ ভেটিৰে নিজৰ ভৱিষ্যত গঢ়িব নোৱাৰে। ৰণে মোৰ ছোৱালীক প্ৰেমৰ জালত ফচাইছে, আপোনালোকৰ এটা মাত্ৰ মিছা কথাই মোৰ দুয়োটা ল'ৰা ছোৱালীৰ জীৱনত বেয়া প্ৰভাৱ পেলালে। আপোনালোকৰ কোনো অধিকাৰ নাই আনৰ জীৱনৰ লগত খেল খেলাৰ। এইবোৰ কথা আমাৰ মাজতেই থাকিব দিয়ক। আপুনি কি ভাবে এইবোৰ কথা প্ৰচাৰ নহ'ব? কেইদিনমানৰ পাছত গোটেই গুৱাহাটীয়ে গম পাব এইবোৰ কথা। ইতিমধ্যে ৰণৰ পৰা ৰণৰ পৰিয়ালৰ পৰা এইবিলাক কথা বা কিমানে গম পাইছে? দুখ লাগে পৰিলৈ, তাইতো কোনো দুখ নাই, কিন্তু এতিয়া আপোনালোকৰ দুখৰ শাস্তি তাইও পাব। ঈশ্বৰ সাক্ষী আছে, আজিলৈকে কেতিয়াও কাৰো একো অপকাৰ কৰা নাই মই। এবাৰ বেয়াকৈ ঠগ খালো বুলি সদায় যে ঠগ খাই থাকিম তাৰতো কোনো মানে নাই। শুনক, মোৰ ল'ৰা নিবিড় এটুকুৰা হীৰা, সি পুনৰ বিয়া কৰাব বিচাৰিলে তাৰ কাৰণে ভাল ছোৱালীৰ অভাৱ কেতিয়াও নহয়। এয়া আপুনি কি কৈছে? মই ঠিকেই কৈছো, আপোনালোকৰ নিচিনা মানুহৰ লগত মই আৰু কেতিয়াও সম্পৰ্ক নাৰাখো। পৰীৰ সকলো বস্তু মই ইয়ালৈ কাৰোবাৰ হতুৱাই পঠাই দিম। আজিৰ পৰা পৰিণীতা মোৰ ঘৰৰ বোৱাৰী নহয়, আৰু মই জানো মোৰ সিদ্ধান্তই মোৰ ল'ৰা নিবিড়ৰো সিদ্ধান্ত।
মা। মা, মা, মা জানি। সেইখন করে বোয়ারি হিসাবে মানি নলয় মানুষ অলপ সময়ৰ কাৰণে অকলে এৰি দিয়া মা। প্লিজ মা, মোক অলপ সময়ৰ কাৰণে অকলে এৰি দিয়া। পৰি আৰু নাহে ৰণ, মই তোমাক লগ পাব বিচাৰো, পাৰিবানে তুমি আহিব? যাম পৰি, কিয় নাযাম? দেউতা, মই ৰণক ইয়ালৈ মাতিছো, তেওঁ আহি আছে। নিবিড়, কি কৰি আছ তই? বন্ধ কৰ এইবোৰ কথা আছে মোৰ তোৰ লগত। কি কথা আছে মা? আৰু পৰি কোন? পৰি আৰু নাহে।
ষড়যন্ত্রর বলি হয়েছো আমি নিবিড়। হ্যালো রন, পরি নাভাবে বা মোর আগর কথাবুর মনত পরি মই তোমাক ফোন করেছো। মোর আগর কথাবুর একুয়ে মনত নাই, কিন্তু রন মুখ মায়ে গোটেখিনি কথা সঁচাকে কইছে। তোমার কথা, আমার সম্পর্কর কথা, রণ মই তোমাক লগ পাব বিচাৰো, পাৰিবানে তুমি আহিব? যাম পৰি, কিয় নাযাম? ঠিক আছে রণ, তেতিয়া হলে তুমি এতিয়াই আহি যোৱা। মই মোৰ মা দেউতাৰ ঘৰতে আছো। মই ধৈৰ্য হেৰাই পেলাইছো ৰণ, প্লিজ সোনকালে আহা, মোৰ তোমাৰ লগত বহুত কথা আছে। মই গৈ আছো পৰি, এতিয়াই গৈ আছো, এতিয়াই গৈ আছো। দরকার হলে হাত জোর করে মাত খুঁজি সিহঁতর আগত বিভাগ। মোর ভুলর শাস্তি সিহঁতে মাজনীক দিব নয়, মই এনেকা হব নিদিও। মই সরু হম সিহঁতর, একমাত্র মোর ছালীর ভবিষ্যতের কারণে। সমাজক সাক্ষী করে দিয়া বিয়া এখন সিহঁতর মতে ভাঙু বলে ভাঙিব নয় বিভাগ। মোর বিশ্বাস আছে সিহঁতে তেনেকুৱা নকৰে, সিহঁতে বুজি পাব আমাৰ মাজনীৰ জীৱনলৈ আকৌ সুখ উভতি আহিব। দেউতা, মই ৰণক ইয়ালৈ মাতিছো, তেওঁ আহি আছে। মই তেওঁৰ লগত অলপ সময় অকলে কথা পাতিব বিচাৰিছোঁ। তোমালোকে মোৰ কথাবোৰ বুজিবা বুলি মই আশা কৰিছোঁ। ছোৱালীর অভাব নহয়, খুব ভাল ছোৱালী এজনী পাবি তো। আসলতে ভুল মোরে, তো মোক ক্ষমা করে দিবি নিবিড়?
মই তোক এইখন বিয়াৰ বাবে জোৰ কৰিছিলোঁ। ইমান খৰধৰ কৰিলোঁ যে মই ছোৱালীজনীৰ অতীতটো যে চাব লাগে এই কথা মই পাহৰিয়ে গৈছিলোঁ। তই একো চিন্তা নকৰিবি নিবি, তোৰ কাৰণে ছোৱালীৰ অভাৱ নহয়। ভাল ছোৱালী এজনী পাবি তো। মোক এটা প্ৰশ্নৰ উত্তৰ দিয়া। তুমি এজাক কোমল ৰদালি, দুচকুতে পৰাচিতি কি? তুমি এজাক মিঠা জোনাকী,